1942 চনত জয়া ফক্সেনে সুভাষ চন্দ্ৰ পণ্ডিত দলৰ লগত উত্তৰপূৰ্বৰ বাবে জড়িত হৈ ভীমা হাসাওভূমিৰ আগশাৰী স্বাধীনতা সংগ্ৰামীৰ নেতৃত্ব লৈছিল। তেওঁ ভাৰত আইমাতৃৰ হকে ব্ৰিটিছ সেনাৰ লগত যুদ্ধ প্ৰস্তুতি চলাইছিল আৰু নাগালেণ্ডৰ কোহিমা নিমকাৱাই নামে তাইক চাৰিজন ব্ৰিটিছ সেনা গুলিয়াই হত্যা কৰিছিল বুলি ইতিহাসে স্পষ্টভাৱে কয়। অৱশেষত জয়া ফক্সেনে 1944 চনৰ 7 এপ্ৰিল দিনাখন ব্ৰিটিছ সেনাৰ হাতত প্ৰাণ আহুতি দিবলগীয়া হয়। সেই ইতিহাসকে সোঁৱৰি লৈ চেঙিয়াজী জয়া ফক্সেন ৰণকুঁৱৰী জয়া ফক্সেন নামেৰে নামকৰণ কৰি চলচ্চিত্ৰ কবিতা পাঠ কৰিবলৈ লৈছিল। জয়া কাউসেন রণকুঁৱৰী জয়া কাউসেন জয়া নিম ডিমা হাসারাজিনী গাথার সেঙ্গাজী ভারত আমায় নিখলাই দে নিম্ব ডম্বা সেঙ্গাজী নিনি গাথার বাউখিনজাম ডিমা হাসারাজি হা বাইকুম খেমহি গুপুসারাও গিরিকলা গিরিকলা চিহি জাবা সাউ সালাইবা ভাৰত ৰাজী যিনী ৰাজী আসাম ৰাজী যিনী হাজাই থানি ডিমা হাসাও ৰাজী যিনী হাফাই চিহি যাবা চাউনি লাগি বাইক্ৰিম ঘুমবা বন্দে মাতৰম বন্দে মাতৰম চিন্তানে চাৰাজী নামৰে চিহি নিম হাঙৰি হি খামলা কা নিনি ৰাজী যিন ৰাজী চোৱা পানী গঠাল বাউকিম্বা নিখলাই দি যিনি গেজেৰা নিম খাওলংকা জানা কেমি ঠাই। যিটো চাৰ্জ